মানে আপোনাৰ এই ট্ৰেডিঙৰ নামত তেখেতে সি ইনভেষ্টমেণ্ট বিচাৰিছিলে, সেইটো হিচাপত আমি ইনভেষ্ট পইচা তেখেতক তাক ভাস্কৰ বৰুৱাক আমি পইচা দিছিলোঁ, সি 10% ঘূৰাই দিয়াৰ যিটো আমাক আশা দিছিলে সি কৈছিলে যে 100% ৰিস্ক ল'ম, কিবা তাৰ একো প্ৰব্লেম নাই, আৰু আমাৰো লগৰ হিচাপে আমি সেইটোৱে বিশ্বাস কৰি পেলাই তাক আমি পইচাখিনি দিছিলোঁ, কিন্তু এবছৰমান দিব পাৰিলে, মই এবছৰমান পালোঁ, তাৰপিছৰ পৰা আপোনাৰ প্ৰথমতে পইচা নাপোৱা, দুমাহ টাইম ল'লে, দুমাহ পইচা নাই পোৱা, যে ভাল হ'ব মাৰ্কেট ভাল হ'ব পইচা দিম, সেই মাৰ্কেট ভাল হ'বগৈ, দুমাহৰ পৰা আজি এবছৰ হৈ গ'ল, আজিলৈকে পইচা পোৱা নাই, এতিয়া না মানুহ আছে, আছে যথেষ্টখিনি ল'ৰা আছে, অকল দেৰগাঁও বুলিয়ে নহয়, আপোনাৰ যোৰহাটৰ, আপোনাৰ গুৱাহাটীৰ, লখিমপুৰ, ধেমাজিৰ, বহুত বহুত জেগাৰ ল'ৰাই পইচা দিছে, 10 কোটি টকাটো ওচৰাচুৰি হ'ব, সিমানটো একজেক্টলি নাজানো, মই আনুমানিক কৈছোঁ, ভাস্কৰক জাষ্ট যোৱা বছৰ ছেপ্টেম্বৰ অক্টোবৰৰ পিছৰ পৰা লগ পোৱা নাই আৰু, পলাই আছেনে ক'ত আছে কি হৈছে একো গম নাপাওঁ, আমাক হয় পইচা লাগে নহ'লে মানুহটো লাগে, যদিহে পইচাটো দিব পাৰে পইচাটো লাগে নহ'লে বাকী পুলিচে কি কৰে সেইটো পুলিচৰ ওপৰত এৰিছোঁ, আইনৰ ওপৰত এৰি দিয়া হৈছে সেই বস্তুটো, কেছটোতো দিবই লাগিব ইমানখিনি পইচা যেতিয়া গৈছে, বৰপুখুৰী পাৰত ঘৰ, ব্যৱসায়টো ঠিক তেনেদৰে গম নাপাওঁ, মোৰ লগৰে আছিলে, আমি একেলগে পঢ়া হয়, মই আপোনাৰ 2022 চনত তাক পইচা দিছিলোঁ, 2022 চনৰ নৱেম্বৰ মাহৰ মানত পইচা দিছিলোঁ, তাৰপিছৰ পৰা 2023 চনৰ সেই জুলাই আগষ্টমানলৈকে পইচা পালোঁ, তাৰপিছৰ পৰা সি পইচা দিব পৰা নাই, কিবা প্ৰব্লেম হৈ আছে মাৰ্কেট বেয়া বুলি কৈছে, কিন্তু এতিয়া এই যোৱা বছৰ আগষ্টৰ পৰা এই আগষ্ট পাৰ হৈ ছেপ্টেম্বৰ হ'ল, এতিয়ালৈকে পইচা দিব পৰা নাই মানুহ নাই। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।